কবিতাৰ শীৰ্ষক ওপৰলৈ যোৱাৰ আগেয়ে ভোগায়ে ক'লে। হেৰৌ শুনিছনে সৰু বোৱাৰী, গাইজনীয়ে আজি গাখীৰ দিলেনে? পোৱালিটোৱে পিয়ন এৰিবৰে হ'ল হ'ব পায়। গাখীৰ অকণ আছে যদি কেঁচা পিঠাগুৰি এবাতিকে দে। ভাত এমুঠি খাবৰ মন থাকিলেও কিবা দেখোন ডিঙিটোকে পাৰ হ'ব নোখোজে। ভোগৰাম বৰুৱা ওৰফে ভোগেশ্বৰ ওৰফে ভোগায়ে ওপৰলৈ যোৱাৰ আগেয়ে ঘৰৰ আটাইকে মাতি ক'লে, লীলা বহুত হ'ল, মায়াও বহুত খেদা হ'ল, তেওঁ হ'লে তেৰাৰ দড়িখন নহ'ল। বহুত পায়ো যেন নোপোৱাকৈয়ে থাকি গ'ল কিবা এক আচলৰ ধন। পাৰ কৰা ৰঘুনাথ সংসাৰ সাগৰ, নদীত ৰৈ আছে নাও, আকাশত ৰথ। দুৱাৰদলিৰ সিটো পাৰে জুমুঠিত বন্ধা আছে জুই। তেৰাই অনুমতি দিলেই, বায়ু উৰি গ'লেই, নৈৰ দাঁতিৰ চুমনিলৈ সাঙিত তুলি নি, চাৰিহাত মাটি চিকুণাই চুমনিৰে পকা বাঁহ, বুঢ়া বনচুম, আজাৰ জামুৰ ডালেৰে চিতা এখন সাজি মাটিলেমু কৰি শুৱাই দিবি মোক। পাৰ কৰা ৰঘুনাথ সংসাৰ সাগৰ, লীলা বহুত হ'ল, এতিয়া দেহা সামৰিবৰ হ'ল। মাটিত মোৰ চাউল টুটিল, আহিলোঁ যেতিয়া এদিন, যাব লাগিল এদিন। জগতৰ নিয়ম মতেই সঁচাই যাবৰ হ'ল এইবাৰ। আশীৰ্বাদ কৰিছোঁ তহঁত কুশলে থাক আতাই। পাৰ কৰা ৰঘুনাথ সংসাৰ সাগৰ, নিয়ম নিয়ম নামানো বুলিয়ে কত যে ভাঙিলোঁ নিয়ম। তথাপি জুয়ে দেখোন সদায়ে পৰে, বতাহে আনে মেঘৰ বতৰা। বানে ধান মাৰিলেও বৰষুণেই আকৌ বুকুত ছটিয়াই শান্তি অনি সোধা। মাটিত গছ গজে, ডালত ফুল ফল লাগে, আকাশত চৰাই উৰে, আৰু আটাইৰে উপৰি তহঁতৰ চেনেহ শ্ৰদ্ধাই মোৰ বুকু উপচাই। পাৰ কৰা ৰঘুনাথ সংসাৰ সাগৰ, জুই তেজ জুইত সকলো সমান, পানী তেজ পানীত সকলো সমান, মাটি তেজ মাটিত সকলো সমান, বতাহ তেজ বতাহত সকলো সমান, আকাশ তেজ আকাশত সকলো সমান, আৰু আটাইবোৰ তেজেই মোৰো তেজ। পাৰ কৰা ৰঘুনাথ সংসাৰ সাগৰ, আটাইবোৰ তেজ মোৰ তেজ হোৱাৰ পাছতে মই হৈছিলোঁ মই। মোৰ তেজ নিগৰি নিগৰাই তুমি হৈছিলা তুমি। যাবৰ বেলা তোমাতেই যে লয় পায় তোমাৰ অহং। পাৰ পিঠাগুৰি বাতিৰ এচামুচ আৰু দুচামুচমান পানীৰে তালুখন তিয়াই ওপৰলৈ যোৱাৰ আগেয়ে ভোগাই বুঢ়াই দেহত যিমান শকতি আছে আটাইখিনি ওঠলৈ আনি সেহাই সেহাই বিৰিং বাৰাংকৈ যিখিনি ক'লে, সেয়া পিছে কোনেও একো নুবুজিলে। মাথো ওঠৰ ভাৱ ভংগীৰ পৰা দিনে ৰাতিয়ে জপ কৰি থকা পাৰ কৰা ৰঘুনাথ সংসাৰ সাগৰ আওৰোৱা বুলিয়ে ভাবিলে আটায়ে।